নমস্কাৰ, পোনপ্ৰথমে নতুন ভিডিঅ'ৰ সৈতে মই স্বাগতম জনাইছোঁ আৰু মোৰ ইউটিউব চেনেলটোৰ নাম হৈছে ৰিকি দাস, আপোনালোকে সকলোৱে জানে। আৰু ইয়াতে নিউজৰ লগতে আৰু বিভিন্ন টেকনিকেলি ভিডিঅ' মই দিবলৈ চেষ্টা কৰিম। আৰু মই আহিছোঁ আজি বিশেষ এটা ভিডিঅ' গুৱাহাটী ইউনিভাৰ্চিটিৰ যিটো ৱেবছাইট আছে, গুৱাহাটী ইউনিভাৰ্চিটিৰ সকলোৱে জানে, আৰু এই গুৱাহাটী ইউনিভাৰ্চিটিৰ থাৰ্ড ছেম ফিফ্থ ছেমৰ ৰিজাল্টৰ এডমিট কাৰ্ড আহিছে, আৰু আপোনাৰ ফাৰ্ষ্ট ছেমৰো এডমিট কাৰ্ড আহিছে। আপোনালোকে সকলোৱে এই এডমিট কাৰ্ডখিনি ল'ব পাৰে। কিন্তু এডমিট কাৰ্ডৰ প্ৰথমতে আপোনালোকে গুগল ক্ৰমত আপোনালোকে টাইপ কৰিব লাগিব www.guwahatiacin.inত ক্লিক কৰিব লাগিব। তাৰপিছত guwahati.ac.in এই ৱেবছাইটটো ক্লিক কৰাৰ লগে লগে আপোনালোকে এই পেজটো খোল খাব। এই পেজটো খোল খোৱাৰ লগে লগে আপোনাৰ এই আপুনি এই গুৱাহাটী পেটেলত ইয়াতে ক্লিক কৰি দিব। এই ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ আৰু এটা পেজ খোল খাব। এটা পেজ খোল খাই গৈছে গুৱাহাটী ইউনিভাৰ্চিটি। ইয়াতে এক্সামিনেশ্যন ফৰ্ম বুলি পাব, ডাউনলোড এডমিট কাৰ্ড বুলি পাব, আৰু ইণ্টাৰনেল মেকিং ফাউণ্ডেশ্যন, আৰু গুৱাহাটী ৰিজাল্ট বুলি পাব, অনলাইন পে'মেণ্ট ভেৰিফিকেশ্যন, ডাউনলোড ৰেজিষ্ট্ৰেশ্যনৰ চাৰ্টিফিকেট। ইয়াতে আপোনালোকে এই ডাউনলোড এডমিট কাৰ্ডত ক্লিক কৰি দিব। ডালমুট এডমিট কাৰ্ড ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকে পেজ খোল খাই যাব। ইয়াতে যে বিকম জেনেৰেল থাৰ্ড ছেমৰ এডমিট কাৰ্ড পাব, বিকম জেনেৰেল ফাৰ্ষ্ট ছেমৰ পাব, আৰু বিকম মেজৰ থাৰ্ড ছেমৰো পাব, বিকম মেজৰ ফাৰ্ষ্ট ছেমৰ পাব, বি এছ চি জেনেৰেল থাৰ্ড ছেমৰো ইয়াতে এডমিট কাৰ্ড পাব, আৰু বি এছ চি জেনেৰেল ফাৰ্ষ্ট ছেমৰো পাব, বি এছ চি মেজৰ থাৰ্ড ছেমৰো ইয়াতে এডমিট কাৰ্ডখন পাব, আৰু বি এছ চি মেজৰ ফাৰ্ষ্ট ছেমৰ পাব, বি এ জেনেৰেল থাৰ্ড ছেমৰো ইয়াতে এডমিট কাৰ্ডখন পাব, আৰু বি এ জেনেৰেল ফাৰ্ষ্ট ছেমৰ পাব, আৰু বি এ জেনেৰেল থাৰ্ড ছেমৰো পাব, আৰু বি এ মেজৰ ফাৰ্ষ্ট ছেমৰো এডমিট কাৰ্ডখন পাব। ইয়াতে আপোনাৰ কেইটামান অপশ্যন দিয়া হৈছে, অপশ্যনকেইটা হৈছে ৰেজিষ্ট্ৰেশ্যন নম্বৰো দি পেলাই আপোনাৰ যিখন ফাৰ্ষ্ট ছেমিষ্টাৰত যেতিয়া আপোনালোকে এটা এপ্লাই কৰিছিলে, এপ্লাই কৰোঁতে এটা ৰেজিষ্ট্ৰেশ্যন নম্বৰ পাইছিলে, সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰটো ইয়াতে বহাই কিনে ডাউনলোড এডমিট কাৰ্ড বুলি ইয়াতে ক্লিক কৰি দিয়াৰ লগে লগে PDF এটা ডাউনলোড হ'ব, আৰু এই PDFটো ডাউনলোড কৰাৰ লগে লগে আপোনালোকে এডমিট কাৰ্ডখন হ'ব। ইয়াতে ৰোল নম্বৰ দিও আপুনি হেৰি কৰিব পাৰে, কি আছিল হেৰি কৰিব পাৰে, আপোনাৰ ৰোল নম্বৰ দিও আপুনি এইটো হেৰি কৰিব পাৰে। আৰু এটা কথা, আৰু ইয়াতে নাম আৰু ডেট অফ বাৰ্থ দিও আপুনি হেৰি কৰিব পাৰে, কি আছিল আপোনাৰ এডমিট কাৰ্ডখন ডাউনলোড কৰিব পাৰে। যদিও এই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। পৰৱৰ্তী ভিডিঅ'